त्यागर पाছত त्याग एटार पाছত आन एटा त्याग राइजर दलर अखिल गगৈ पाছত एबार त्याग करिले राइजर दलर रासेल हुसैने बरखेत्री समष्टि एरि दिले एजेपिर प्रार्थी पुलकेश बरुवाक अर्थात रासेल हुसैने राइजर दलर परा उठाई लले प्रार्थित्व आमार प्रार्थित्व आजि उठाई लय राइजर दले बरखेत्री समष्टित बीजेपीक पराभूत करार स्वार्थत सर्वशक्तिरे पुलकेश बरुवादेवक एइबार बरखेत्री समष्टिर बा पुनर्बार विधायक करार बारे आमी सम्पूर्ण शक्ति प्रयोग करी तेखेतक एबार जय कराय आनिम। बीजेपीक पराभूत करार स्वार्थत एटार पाছত आन एटा सर्वोच्च त्याग करिছে राइजर दले। अखिल गगैये मरियनी समष्टिर परा मनोनयन उठाई लोৱাৰ पाছত एबार राइजर दलर उपसभापति रासेल हुसैने এই সিদ্ধান্ত লয়। एकमात्र असम जातीय परिषदर प्रार्थी पुलकेश बरुवाक जयी करार स्वार्थत बा आंचलिकतावादी भूत विभाजन नहबर बारे এই সিদ্ধান্ত গ্রহণ কৰা বুলি আজি এক সংবাদমেল যোগে জানিবলৈ দিয়ে ৰাছেল হুছেইনে। উল্লেখযোগ্য যে বৰক্ষেত্ৰী সমষ্টিৰ পৰা ৰাছেল হুছেইনে ৰাইজৰ দলৰ হৈ প্ৰাৰ্থিত্ব প্ৰদান কৰিম বুলি অসম জাতীয় পৰিষদৰ কেন্দ্ৰীয় নেতৃত্বক জনাই আহিছিল যদিও সেই কথাত গুৰুত্ব নিদি অসম জাতীয় পৰিষদে সমষ্টিটোত প্ৰাক্তন বিধায়ক তথা বিধানসভাৰ প্ৰাক্তন অধ্যক্ষ পুলকেশ বৰুৱাক প্ৰাৰ্থিত্ব প্ৰদান কৰিছিল। ইপিনে ৰাইজৰ দলে অসম জাতীয় পৰিষদৰ কেন্দ্ৰীয় নেতৃত্বলৈ বাৰম্বাৰ পত্ৰ লিখি বৰক্ষেত্ৰীৰ লগতে ৰাইজৰ দলে প্ৰাৰ্থী দিয়া সমষ্টিত প্ৰাৰ্থিত্ব নিদিবৰ বাবে আহ্বান জনাই বিষয়টো পুনৰ বিবেচনা কৰিবলৈ আহ্বান জনাইছিল। কিন্তু আজি পৰ্যন্ত অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে বিষয়টো গুৰুত্ব নিদিয়াত আজি ৰাছেল হুছেইনে নিজেই প্ৰাৰ্থিত্ব উঠাই লোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰে। তেওঁলোকৰ প্ৰস্তাৱ দুইটা দলৰে ইয়াতে স্বাক্ষৰ আছে। तार पिछत आरो 12-9 तारिखे कृषक मुक्ति और राइजर दले दिया एकैखन पत्र तार पिछत तारेओ जेतिया आमी कोनो खुदुत्तर नापालु तार पिछत जोआ 15 तारिखे आको एखन आमार नलबारी जिला कमिटिए एखन पत्र प्रेरण करिले आरो पत्र प्रेरण करि कले जे 12 घंटा आमी चरम सीमा दिलू आपनालोके जुक्ति सहकारे नलबारी जिला जो नामनी असমৰ आंचलिकतावादार एटा भेटी ताते की कारणत राइजर दले एटा सीटत प्रतिनिधित्व नकरिब हेतु तारो आमी कोनो सुदुत्तर नापालु। किन्तु घटनाटो হৈছে যে ইয়াৰ অৰ্थ এটো কেতিয়াও হ'ব নোৱাৰে যে আমি ক্ষমতাৰ অৰিয়াউৰিত যে বিজেপিক বৰক্ষেত্ৰী সমষ্টিত আকৌ এবাৰ जिकाई दियार कारण पथ उलियाई दिम एतु केंद्रीय नेतृत्व असम जातीय परिषदर एई संघात दूर करिब नोवारिले बा एई जे की जुक्तित आमाक एरि निदिए एको कथा नकले किन्तु आमी एकमात्र विधायक होवार स्वार्थत केतियाओ बीजेपीक पुनर्बार क्षमतात आनिब नोवारो हेइकारणे आमी राइजर दले आजि सिद्धान्त लैछु जे आमी आमार जिखितु बरक्षेत्री समष्टि हेतु आमी त्याग करिम जाते आमी बीजेपीक उत्खात करिब पारों ऐक्यबद्ध आंचलिक शक्ति ऐक्यबद्ध होई। उल्लेखযোग्য যে সর্বোচ্চ ত্যাগৰ বাবে প্ৰস্তুত ৰাইজৰ দলে কেৱল বিজেপিক প্ৰতিহত কৰাৰ স্বাৰ্থত বা বিজেপি বিৰোধী শিবিৰৰ এগৰাকী প্ৰাৰ্থীক জয়ী কৰোৱাই অনাৰ স্বাৰ্থত তিনিটা পৰ্যায়ৰ নিৰ্বাচনত 126টা সমষ্টিৰ ভিতৰত বৰ্তমানলৈকে 30টা সমষ্টিতে প্ৰাৰ্থী থিয় কৰাইছে। তাৎপৰ্যপূৰ্ণভাৱে অসম জাতীয় পৰিষদে এতিয়ালৈকে 100ৰো অধিক সমষ্টিত প্ৰাৰ্থী থিয় কৰাইছে। ইপিনে ৰাইজৰ দলে প্ৰাৰ্থী থিয় কৰোৱা প্ৰায় 10টা সমষ্টিত অসম জাতীয় পৰিষদে প্ৰাৰ্থী থিয় কৰাইছে। যদি এটা সমষ্টিতে দুয়োটা দলৰ প্ৰাৰ্থী থাকে তেন্তে আঞ্চলিকতাবাদী শিবিৰৰ ভোট বিভাজন হৈ বিজেপিক জয়ী কৰোৱাৰ দৰে নহবনে? ইতিমধ্যে নলবাৰী জিলাৰ তিনিটা সমষ্টি ক্ৰমে নলবাৰী বৰক্ষেত্ৰী আৰু ধৰ্মপুৰ সমষ্টিতে অসম জাতীয় পৰিষদে প্ৰাৰ্থী থিয় কৰাইছে। দুটা সমষ্টি বাদ কৰি বৰক্ষেত্ৰী সমষ্টিটো ৰাইজৰ দলে বিচাৰিছিল যদিও তাতো পুলকেশ বৰুৱাক থিয় কৰোৱাত অৱশেষত ৰাইজৰ দলেই উঠাই ললে প্ৰাৰ্থিত্ব। ইপিনে বৰক্ষেত্ৰী সমষ্টিটো অসম জাতীয় পৰিষদক এৰি দিয়াত ৰাছেল হুছেইনক ধন্যবাদ তথা কৃতজ্ঞতা জ্ঞাপন কৰে প্ৰাৰ্থী পুলকেশ বৰুৱাই। ইপিনে মিত্ৰতা থকাৰ পাছতো বহুকেইটা সমষ্টিত দুয়োটা নতুন আঞ্চলিক ৰাজনৈতিক শক্তিয়ে প্ৰাৰ্থিত্ব প্ৰদান কিয় কৰিলে বুলি এজেপি প্ৰাৰ্থীগৰাকীক সাংবাদিকে প্ৰশ্ন কৰাত বৰুৱাৰ উত্তৰ কেন্দ্ৰীয় নেতৃত্বৰ সিদ্ধান্তৰ বিষয়ে অৱগত নহয় পুলকেশ বৰুৱা। আঞ্চলিক शक्ति ঐক্যবদ্ধ হব লাগে। এই ক্ষেত্ৰত দুটা দলৰ বুজাবুজি কি হৈছিলে সেই বিষয়ে আসলতে মই সিমান অবগত নহয়। এইটো নেতৃত্বই জানে আৰু মোৰ প্ৰাৰ্থিত্ব ঘোষণা কৰাৰ আগৰে পৰা এই ফিল্ডত আছো, ৰাইজৰ লগত আছো আৰু ঘোষণা কৰাৰ পিছত মই তাত নামি গৈছো। কিন্তু যেতিয়া দেখিলো এই নামটো আহিল, মোক ৰাইজে প্ৰশ্ন যেতিয়া কৰিলে তেতিয়া মই প্ৰথমতে অলপ হেৰি মই তাতে আমাৰ দলত কথা ক'লো এইটো কি হ'ল, কি বুজাবুজি হ'ল। যদি বুজাবুজিৰ এইটোৱে হয় ৰূপ, তেতিয়াহ'লেতো অসমত এটা ঐক্যবদ্ধ আঞ্চলিক শক্তি হোৱাৰ কোনো হেৰি নাথাকিব, ৰাস্তা নাথাকিব। এনেদৰে এতিয়া বিজেপিক পৰাভূত কৰাৰ স্বাৰ্থত এটাৰ পাছত আন এটা ত্যাগ কৰি গৈছে ৰাইজৰ দলে। এই ত্যাগ কিমান দূৰ সফল হ'ব সেয়া সময়ত লক্ষণীয় হ'ব। কল্পজ্যোতি শইকীয়াৰ প্ৰতিবেদন, নৰ্থ ইষ্ট নাও।